তো হাই হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰূপম লাইফ ইন ব্লগ চেনেলটো সকলোকে স্বাগত জনাইছোঁ। তো ফ্ৰেণ্ডসকল, আপোনালোকে জানে দৰঙত এতিয়া বৰ্তমান বানপানী আৰু সকলোৱে ইতিমধ্যে গম পাইছে। আমাৰ অঞ্চলতো ইতিমধ্যে গোটেই বানপানীয়ে টচ নচ কৰি দিলে। আৰু যদিও এই পৰ্যন্ত বানপানী কমি গ'ল, কিন্তু মানুহৰ কি ক'ম, মানুহৰ অৱস্থা গোটেই তথৈবচ অৱস্থা হৈ গৈছে। আৰু ইফালে চাওক, এখন মই ঘৰত আছোঁ, আমাৰ ঘৰৰ কাষতে ঘৰ এখনত আছোঁ। আৰু এইফালে দেখি নেমু টেঙাৰ খেতি কৰিছিল তেওঁলোকে। নেমু টেঙা প্ৰায় সকলোবোৰ এতিয়া বৰ্তমান পানীৰ তলত আছিল। প্ৰায় নেমু টেঙাবোৰ ডুবি ডুবি গৈছিল। আৰু ঘৰৰ একঁকাল বা এই ঘৰত আমি ডুব যোৱা পৰ্যন্ত হৈ গৈছিল পানী। আৰু মই ইহঁতৰ ঘৰৰ পৰিৱেশ দেখুৱাম, তেতিয়াহ'লে আপোনালোকে জানিব যে কিমান আমাৰ এই অঞ্চলত বানপানী হৈ গৈছিল। আৰু এতিয়া এটা ঘৰ দেখুৱাম, ঘৰটো মানে গোটেই জহি খহি বা এই বানপানীত ভাঙি গ'ল। আৰু কি ক'ব, এই চৰকাৰে যাতে এওঁলোকৰ বাবে অতি সোনকালে যি পাৰে এই অলপমান হ'লেও সহায় কৰে। এয়া চাওক আপোনালোকে, এয়া ঘৰ চৰ মানে গোটেই সম্পূৰ্ণ ভাঙি পৰিছে। আৰু এওঁলোকৰ কাৰণ এওঁলোক হৈছে মধ্যবিত্ত পৰিয়ালৰ লোক, কাৰণ আমিও সেই একে। কিন্তু এই যি বানপানী হৈ গ'ল আমাৰ ৰঙামাটি অঞ্চল বা বৰাঠিয়াবাৰী, আৰু সকলোৱে জানে বৰ্তমান শাকতলা মথাউৰিৰ পানীয়ে আমাৰ এই অঞ্চলত অতি ক্ষতি সাধন কৰিলে। লগতে আৰু মই ইহঁতৰ মানুহ আছে, তেওঁলোকৰ লগত কথা পাতিব যত্ন কৰিম। আগতে মই ঘৰকেইখন দেখুৱাই লৈছোঁ। চাওক এবাৰ কিমান বোকা হৈ গৈছে। ইয়াৰ ঘৰত আজি কিছু ৰ'দ দিয়াৰ বাবে হয়তো ঘৰত সোমাব পৰা অৱস্থা হৈছে। আৰু ইফালেদিকে সোমাব ভয় লাগে, সাপ চাপ থাকেতো। তো এতিয়া দেখুৱাম আপোনালোকক ঘৰৰ। এই চাওক আপোনালোকে কি অৱস্থা হৈ গৈছে। এইটো আছিল পাকঘৰ, আৰু এই পাকঘৰৰ অৱস্থা চাওক। ইয়াত কিমান দিন লাগিব আপোনালোকে ভাবি চাওক এবাৰ ভাল কৰিবলৈ হ'লে। আৰু ইয়াততো পানী প্ৰায় আপোনালোকে চিন দেখিছে, ইমান পৰ্যন্ত পানী হৈ গৈছে। চাওকচোন বাৰু এবাৰ কি অৱস্থা হৈ গৈছে। আৰু ইতিমধ্যে পানী শুকোৱা আজি 3 দিন হ'ল। এই 3 দিনতো ইতিমধ্যে পানী যদিও কমিছে, কিন্তু কিছু ঠাইত এতিয়াও পানী বহুতখিনি পৰ্যন্ত হৈ আছে। যি বৰজামুগুৰি, আঠিয়াবাৰী, বৰাঠিয়াবাৰী, চতু নগাঁও, এইবোৰ পিপৰা দোকান, এইবোৰ অঞ্চল এতিয়াও বৰ্তমানো পানীৰ তলত। আৰু কি ক'ম, পানী শুকাইছে আমাৰ এই অঞ্চলত। আপোনালোকে গম পাইছে, টিভিত ইতিমধ্যে পায়ে আছে। শাকতলা মথাউৰি, যি কুৰুৱা মথাউৰিটো কাটি দিয়াৰ ফলতহে আমাৰ ইয়াৰ পানীটো অলপমান ওলাই যাব সক্ষম হ'ল। আৰু সেইবাবে আমাৰ এই অঞ্চলটো প্ৰায় 12 দিনৰ মূৰত পানী কমিল। কিন্তু যিবোৰ ঠাইত এতিয়াও পানী কমা নাই, সেই ঠাইসমূহৰ যাতে পানীটো অতি সোনকালে কমাৰ বাবে চৰকাৰে যি পাৰে সুবিধা গ্ৰহণ কৰিব লাগে। আৰু এইটো হ'ল এওঁলোকৰ থকা ঘৰ। চাওক এবাৰ বস্তুবোৰ কেনেকৈ ইয়াতে থৈ দিয়া আছিল, ওপৰত উঠাই থৈ দিয়া আছিল। আৰু চাওক এবাৰ কিমান বোকা হৈ গৈছে। ইয়াতো মানে হেৰিয়ে নহয়, সম্ভৱে নহয় যে এই 2 এদিনতে ভাল কৰিব পৰা। আৰু এওঁলোক আছিল পশ্চিম ৰঙামাটি হায়াৰ ছেকেণ্ডেৰী স্কুলত। আৰু তাতে ইতিমধ্যে শিবিৰ আছে, এতিয়াও বৰ্তমানো বহুতো মানুহ শিবিৰত আছে। আৰু আহিব পৰা ঘৰত হোৱা নাই যদিও মানে শিবিৰতে আছে। আৰু ইহঁতৰ মানুহ আছে, তেওঁৰ লগত কথা পাতিম। কি কবি শৰ্মা? হয়, আমাৰ ৰূপমে কৈছে গোটেইখিনি বান পৰিস্থিতিৰ কথা। আমাৰ ঘৰ আপোনালোকক দেখালে। আমাৰ ঘৰৰ অৱস্থা গোটেই শোচনীয় অৱস্থা হৈ আছে, বৰ্তমান শুকোৱা নাই। হয়, আৰু মোটামুটি 4-5 দিনমান এনেকুৱা ৰ'দ দিলেও শুকোৱা টান হ'ব। কাৰণ মানে আমাৰ ঘৰবিলাক দেখাচ্ছে ভাঙি চিঙি গৈছে। আৰু আমাৰ বাঁহৰ ঘৰ, এইটো এটা পাকা ঘৰ, তথাপিও আমি পানীৰ তলত হ'লেও পানী উঠিছিল, কিন্তু তথাপিও আমি কিবা কৰি চাফা চুফা কৰি বৰ্তমান আমি থাকিব পৰা আমি 2জন মানুহ আছোঁ। আৰু এজন শিবিৰতে আছে, অহাকাইলৈ মানে আহিব। আৰু তাৰপিছত ঘৰ এটা মোটামুটি 2টা ঘৰ আমি একে সম্পূৰ্ণ বেয়াই হৈ গৈছে। পাকঘৰটোৰ অৱস্থা দেখালে আপোনাক। তাৰপিছত এনেকৈ আৰু আমি আছোঁ। আৰু চৰকাৰক মানে আৰু কি ক'ম, আৰু চৰকাৰে এই প্ৰশাসনৰ মানুহ আহিব বুলি কৈছে। তাৰ বিভাগীয় মানুহে আহি পেলাই আমাক গোটেইখিনি চাব ল'ব বুলি গামবুঢ়া আৰু মেম্বাৰ এনেকুৱা মানুহ কৈছে। তথাপি বৰ্তমান অহা নাই, আহিব বুলি কৈছে। আহিলে চাব বস্তুবিলাক, আমাৰ পৰ্যবেক্ষণ কৰিলে গম পাব আমাৰ ঘৰ কিমান অৱস্থা হৈ আছে। মোটামুটি আমাৰ ছাগলী 2টা ঢুকাইছে। মোটামুটি হাঁহ আমাৰ 150 মান আছিল, তাৰ মোটামুটি 60-70টা মান পানী উঠি গৈছে, মৰিছে বেমাৰ লাগি। আজিও মৰিছে 2টা। তাৰপিছত ছাগলী আৰু মুৰ্গী আছিল। মোৰ এখন ফাৰ্ম আছিল, সৰুকৈ ফাৰ্ম কৰি আমি খাওঁ। আমাৰ চাকৰি বাকৰি বৰ্তমান নাই, যিহেতু বিভিন্ন আমি গৰু ছাগলী কষ্টৰে আমি ঘৰখন ঘৰৰ মুৰব্বীও যিহেতু নাই, মুৰব্বী বুলিবলৈ আমাৰ মায়ে আছে, ভাইটি আৰু মই, আমি 3জন আছোঁ। তাৰপিছত এনেকৈ চলি আছোঁ। চৰকাৰে অলপ চালে আমাৰ ভাল হ'লে, আৰু সেইখিনিয়ে আৰু যথেষ্ট। আৰু মোৰ লগত বৰমা আছে, বৰমা কি কয়?
আমাৰ সম্পূৰ্ণ ঘৰ নষ্ট হৈ গৈছে। এতিয়া পানী কোনোমতেহে তাৰমানে পানীটো নমাৰ পিছত এই পানী চানী মাৰি এইবিলাক ৰইনাই দি টানি বেলচাই দি টানিহে বোকাটো উলিয়াই মানে থাকিব পৰা কৰিছোঁ। এতিয়াও তাৰমানে সৰু ল'ৰাটো আহিব পৰা নাই, শিবিৰতে আছে আৰু দুটা ঘৰ সম্পূৰ্ণ বেয়া হৈ গৈছে। তো এতিয়া চৰকাৰক অনুৰোধ কৰিছোঁ কিবা জানো সকাহ দিয়ে অলপমান, আপোনালোকৰ পৰা কিবা হেৰি আহিলে অলপ মানে সকাহ পাম আৰু। হয়, এইখিনিয়ে আছিল আমাৰ দৰং জিলাৰ ৰঙামাটি অঞ্চলৰ ঠেকাবাৰী গাঁও আৰু আমাৰ ভালুকখোৱাৰ পৰা গড়খোৱাৰ পৰা লগতে এই অঞ্চলকেইটাতো বানপানীত অতি মানে দুখ লগা হৈ পৰিছে। আৰু মই বাৰু আৰু কিছু দৃশ্য দেখুৱাবলৈ যত্ন কৰিম, কাৰণ এইকেইটা দিন মই নিউজত ব্যস্ত থকাৰ বাবে আমাৰ এই অঞ্চলৰ এই যিকোনো মানে ভিডিঅ'ত দেখুৱাব পৰা নাই, সেইবাবে আপোনালোকে বেয়া নাপাব। আৰু আজিৰ পৰা যিমান পাৰোঁ আপোনালোকক দৃশ্য দেখুৱাবলৈ যত্ন কৰিম, কাৰণ আমাৰ ঘৰতো প্ৰায় পানী, যদিও আমাৰ ঘৰটোত উঠা নাই কিন্তু আমাৰ চোতালত বা আশে পাশে সম্পূৰ্ণ পানী উঠি গৈছে। আৰু কালভাৰটোৰে আমাৰ পানীটো যি কুৰুৱা মথাউৰিৰ পৰা সিফালে যায়, আৰু এইটোৰ বাবে আমাৰ এই ঠাইখিনি বেছিকৈ বানপানীত ডুবিবলগীয়া হ'ল। আৰু যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে সকলোৱে ছাবস্ক্ৰাইব কৰিব, লগতে শ্বেয়াৰ কৰি দিব, কাৰণ আপোনালোকে ৰঙামাটি অঞ্চলৰ দৃশ্য দেখুৱালোঁ আপোনালোকক। আৰু এয়া মোৰ নিজৰ গাঁও, কাৰণ আপোনালোকে দেখিলে ইতিমধ্যে কিমান ক্ষতি হৈছে এখন গাঁৱৰ, আৰু সম্পূৰ্ণটো বেলেগ অঞ্চলত যোৱাই নাই। আপোনালোকে চাওক এবাৰ কিমান ক্ষতি হৈছে, পাৰে যদি অকণমান শ্বেয়াৰ কৰি দিব।